72 ঘণ্টাত ডাউন হল কংগ্ৰেছৰ তিনিটাকৈ উইকেটৰ। অসমত অল আউটৰ দিশে জাতীয় কংগ্ৰেছ। কংগ্ৰেছৰ 72 ঘণ্টাত তিনিটা উইকেট গ'ল, এতিয়া অল আউট হ'বলৈ গৈ আছে আৰু ভূপেন বৰাৰ পেভিলিয়নৰ পৰা তামচা দেখি আছে, চাই আছে। কমলাক্ষ দেপুৰকায়স্থ আৰু বসন্ত দাসৰ পিছত এইবাৰ কংগ্ৰেছক বাই বাই দিবলৈ সাজু বিধায়ক আব্দুৰ ৰচিদ মণ্ডল। অসম গণ পৰিষদ তেওঁলোকৰ দুটা কাৰ্যকাল চৰকাৰ শাসন কৰাৰ অভিজ্ঞতা আছে। আঞ্চলিক এটাবাদী শক্তি অসম গণ পৰিষদ দলক শক্তিশালী কৰক। হয়, ঠিকেই শুনিছে আপুনি, কংগ্ৰেছ বিধায়কৰ মুখত অসম গণ পৰিষদক শক্তিশালী কৰাৰ আহ্বান। অৰ্থাৎ কংগ্ৰেছ এৰি অগপলৈ যোৱাৰ এক প্ৰকাৰ স্পষ্ট ইংগিত দিলে পশ্চিম গোৱালপাৰাৰ বিধায়ক আব্দুৰ ৰচিদ মণ্ডলে। অসম গণ পৰিষদেই হ'ল বিজেপি আৰু AIUDFৰ একমাত্ৰ বিকল্প। সেয়ে আঞ্চলিক দলটোক শক্তিশালী কৰি আমবাৰীলৈ যোৱাৰ ৰোডমেপ তৈয়াৰ কৰি পেলাইছে আব্দুৰ ৰচিদ মণ্ডলে। AGPৰ জন্ম যদি কোৱা যায়, এইটো এটা আঞ্চলিকতাবাদী শক্তিৰ জন্ম, আৰু এই জন্ম কোনে দিছে? কংগ্ৰেছে দিছে। AUDF আৰু বিজেপি, এইটো এটাই আন্তৰ পৰিপূৰক। আমি এই চিন্তাটো ওলাই আহিব লাগে যে শ্ৰীকৃষ্ণ ভগৱান হৈও গোটেই বিশ্বৰ মানুহক হিন্দু কৰিব পৰা নাছিল, হজৰত মহম্মদ গোটেই বিশ্বৰ মানুহক মুছলমান কৰিব পৰা নাছিল, গতিকে কোনো ৰাজনৈতিক দলে সকলো মানুহক এটা দলত ল'ব নোৱাৰে। এতিয়া যিহেতু কংগ্ৰেছ দল আমি কিবা কাৰণত গোটেই মানুহ ল'ব পৰা নাই, গতিকে হেৰি AUDF আৰু বিজেপি এই দুটাক পচন্দ নকৰা বা আমি কংগ্ৰেছে কভাৰ নকৰা মানুহখিনি আঞ্চলিক এটাবাদী শক্তি অসম গণ পৰিষদ দলক শক্তিশালী কৰক। অভিজ্ঞতাপুষ্ট দল তেওঁলোকৰ, আৰু যিহেতু তেওঁলোকে অসম আন্দোলন কৰি অসম চুক্তি সম্পাদন কৰা দল, গতিকে তেওঁলোকৰ উত্থান হ'লে মই ভাবোঁ যে সাম্প্ৰদায়িক যিটো সংঘাত এইবিলাক নোহোৱা হৈ যাব। কেৱল ইমানেই নহয়, কংগ্ৰেছ এৰাৰ দৌৰত আছে তিতাবৰৰ বিধায়ক ভাস্কৰ বৰুৱা, বটদ্ৰৱাৰ বিধায়িকা শিৱামণি বৰা, বৰক্ষেত্ৰীৰ বিধায়ক দিগন্ত বৰ্মন, বকুৰ বিধায়িকা নন্দিতা দাস আৰু দুধনৈৰ কংগ্ৰেছ বিধায়ক যাদৱ স্বৰ্গীয়াৰী। ইতিমধ্যে কংগ্ৰেছ ত্যাগ কৰাসকলৰ ভিতৰত সুশান্ত বুঢ়াগোহাঁই, ৰূপজ্যোতি কুৰ্মী, শশীকান্ত দাস, সিদ্দিক আহমেদ, শ্বেৰমান আলী, বিস্মিতা গগৈ, অংকিতা দত্ত, অপূৰ্ব ভট্টাচাৰ্য আৰু কুলদীপ বৰুৱা। কংগ্ৰেছ দলত শৃংখলাবদ্ধতাৰ অৱনতি ঘটিছে, সেয়ে ইজনৰ পিছত সিজন বিধায়কে দলৰ মজিয়াত আলোচনা কৰিবলগীয়া বিষয় ৰাজহুৱাকৈ ফাদিল কৰিছে। আব্দুৰ ৰচিদ মণ্ডলৰ মন্তব্যৰ পাছতেই এই প্ৰতিক্ৰিয়া বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ। এইটো কথাটো আগতে কোৱা হৈছিলে যে আপোনালোকে কিবা থাকিলে দলৰ মজিয়াত ক'ব। এই কথাটো কোৱাৰ পিছতো যিহেতু তেওঁলোকে এনেকৈ ৰাজহুৱাকৈ কৈ আছে, নিশ্চিতভাৱে দলৰ শৃংখলাৰ অলপ অৱনতি ঘটিছে, এইটো মই অনুভৱ কৰোঁ। দুটা কথা হয়, আমি যদি কিবা কথা পাতিব লগা হয় এটা দলীয় মঞ্চত কথাটো হ'ব লাগে, আৰু ব্যক্তিগত মঞ্চত হ'লে এটা বেলেগ কথা হয়। আপোনালোকক তেখেতে যিখিনি কথা কৈছে তেওঁ বোধ কৰোঁ সেইখিনি ব্যক্তিগতভাৱে কৈছে, দলীয় মঞ্চত এই কথাটো মোক কোৱা নাই। মই ভবা নাই যে তেওঁ যিটো আশা কৰিছে সেই আশা অসম গণ পৰিষদত যোগ দিলে তেওঁৰ পূৰণ হ'ব। বিধায়ক কমলাক্ষ দেপুৰকায়স্থক সাংবাদিকে সুধিছিল কংগ্ৰেছ অল আউট হ'ব নেকি। বিধায়ক কমলাক্ষৰ উত্তৰ, খেল খেলিবলৈ দুটা টীমত 22 প্লেয়াৰৰ প্ৰয়োজন, কিন্তু অসমত এতিয়া 22 খেলুৱৈয়ে আছে টীম বিজেপিত, অৰ্থাৎ এজন এজনকৈ সকলো আহিব বিজেপি অথবা মিত্ৰজোঁটলৈ। এনেকুৱা এজন মুখ্যমন্ত্ৰী যিজনক 126 বিধায়কে সমৰ্থন কৰিব, আৰু এইটো সঁচাই কথা আৰু, এইজন মুখ্যমন্ত্ৰী প্ৰত্যেকজন বিধায়কে সমৰ্থন কৰি আছে। সেইটো কাৰণে মই ভাবোঁ যিটো পৰিৱেশ হৈ আছে লাহে লাহে চাব আৰু, কাৰণ নিউজটো এতিয়াতো 2-4 নাম আপোনালোকে ক'লে আৰু, কালি আৰু নাম ওলাই আহিব, মোটামুটি লাহে লাহে জেগাত জেগাত যাই কেনে পাব আৰু। ৰচিদ মণ্ডলৰ কথাটো কৈছে, মই এইবোৰ কথা আগতেও আপোনালোকক ক'লোঁ নহয় যে মানুহৰ এই MLA কেইটাৰ ভিতৰত কি চলি আছে, আৰু মানে যিটো চলি আছে ভিতৰত যদি চলি আছে, বহুতে পৰা নাই সমষ্টিৰ, হয়তো বা সমষ্টি মিলা নাই, ক'ত যাই কেনে খেলিব কি হ'ব বা নেক্সটত কি হ'ব পাৰে, ফিউচাৰৰ কথা চিন্তা কৰি কেনে বহুতে হেৰি কৰিব পৰা নাই। কিন্তু মেক্সিমাম যাওঁ প্ৰত্যেকেতো মিলি আছে, এনেকুৱা নহয় বিজেপি নহয় বুলি এনেকুৱা নকওঁ, প্ৰত্যেকে মিলি আছে। তেনেহ'লে আৰু অল আউটৰ কি কথা আছে, প্ৰত্যেকে যেতিয়া আছেই আৰু, এনেকুৱা খেল হ'ব লগা হয় যদি তেতিয়াতো খেল এনেকুৱা হ'ব যে নাই আমাৰ ইপিনে 10-11 আছে, ইপিনে 11 থাকিব লাগে। আচলতে 11 নহয়, গোটেইকেইটাতো 22 একে টীমতে আৰু একেলগে আছে, বিজেপি টীমতে আছে, প্ৰত্যেকে আছে। এতিয়া বিজেপি টীম AGPলৈ গৈ আছে কিছুমানে। 72 ঘণ্টাতেই তিনিটা উইকেট ডাউন হ'ল, এতিয়া বাকী অল আউট হ'বলৈ। অতি শীঘ্ৰেই হ'ব অল আউট। ভূপেন বৰাই কেৱল পেভিলিয়নত বহি চাই থাকোঁতেই যাব। দল এৰাৰ ট্ৰেণ্ড দেখি এই মন্তব্য AIUDF বিধায়ক ৰফিকুল ইছলামৰ। কংগ্ৰেছৰ 72 ঘণ্টাত তিনিটা উইকেট গ'ল,
এটা অল আউট হবলৈ গৈ আছে আৰু ভূপেন বৰাৰ পেভিলিয়নৰ পৰা তামচা দেখি আছে চাই আছে এজনৰ পিছত আন এজন গৈ আছে তেখেতে বান ছিঙি দিছে যে যাই থাক গৈ আছে কাৰণ তেখেতে বহুদিন আগত লিষ্ট লৈ ঘূৰি আছিল দিল্লীত গৈছিল সেই লিষ্ট অনুযায়ী যদি তেখেতে ব্যৱস্থা ল'লেহেঁতেন হয়তো আজি এইসকল যোৱাৰ সুযোগ নাপালেহেঁতেন কিন্তু সেই ব্যৱস্থাটো একো লোৱা নাই ব্যৱস্থা নলোৱাকৈ মুখে মানে মুখ চুপতি মাৰি আছে আৰু এজনৰ পিছত আন এজন গৈ আছে এতিয়া 72 ঘণ্টা 3 উইকেট আউট আৰু অল আউট হ'ব আৰু তেখেতে দূৰৰ পৰা চাই থাকিব পেভিলিয়ন দৰ্শকে যেনেকৈ চাই থাকে তেনেকৈ চাই থাকিব অসম গণ পৰিষদলৈ আহিব নেকি সিদ্দিক আহমেদ সাংবাদিকৰ প্ৰশ্নত মন্ত্ৰী অতুল বৰাৰ কৌশলী মন্তব্য সময় বহুত সফল কাৰণ আপোনালোকে দেখিছেই যে অসম গণ পৰিষদ দললৈ নতুন প্ৰজন্মৰ বহুত যুৱক যুৱতী আহিছে আৰু অন্যান্য দলৰ পৰাও যথেষ্ট সংখ্যক লোক আহিছে আমি আশা কৰিছোঁ দলটো অনাগত দিনত উজ্জীৱিত ব্যুৰো ৰিপৰ্ট নিউজ লাইভ